কৰোণাৰ কালৰূপ আকৌ বৃদ্ধি পাইছে সমগ্ৰ ৰাজ্যত ৰেল চহৰ লামডিঙতো দেখা গৈছে যে কৰোণাৰ ৰূপ বৃদ্ধি পাইছে আৰু এই কৰোণাৰ কালত একাংশ কিন্তু কি হৈছে একাংশ ব্যৱসায়ী বা অসাধু চক্ৰই কিন্তু কলা বাজাৰী কৰিছে বুলি আমাৰ সন্দেহ হৈছে লামডিঙত আপুনি তেল কিনে নেকি যদি আপুনি তেল কিনে তেনেহ'লে অলপ সাৱধান হ'ব মোৰ হাতত বৰ্তমান এটা তেলৰ বটল আছে প্ৰথমত মই তেলৰ বটলটো দেখাম এইখন তেলৰ বটল এজন গ্ৰাহকেই ইয়াৰ পৰা কিনিবলৈ আহিছে আৰু গ্ৰাহকে হাফ লিটাৰ তেলৰ বটল কিনিবলৈ আহিছে কিন্তু আচৰিত কথাটো হ'ল হাফ লিটাৰ তেলৰ বটলটোত তাত কিন্তু হাফ লিটাৰ নাই তাতে আছে আমি দেখুৱাম আপোনাক তাতে লিখা আছে থ্ৰী ছেভেণ্টি ফাইভ গ্ৰাম কেৱল ইয়াই নহয় এইখন তেলৰ বটলত নাই কোনো ধৰণৰ এম আৰ পি এম আৰ পি নাই যিহেতু এটা তেলৰ বটলত এম আৰ পি নাই এই কোম্পানীৰ তেলৰ বটলত এম আৰ পি নাই ইয়াতে সন্দেহ হৈছে কিহৰ বাবে এম আৰ পি নাই আৰু এই এম আৰ পি নথকালৈ বেছি দামত বিক্ৰী কৰি কালা বজাৰ কলা বজাৰী কৰিছে নেকি ব্যৱসায়ীসকলে আমি আকৌ দেখুৱাম প্ৰাগৰ দৰ্শকসকলক এই লিষ্টলৈ চাওক যেতিয়া আপুনি হাফ লিটাৰ তেল কিনিব আপুনি সাৱধানে থাকিব আপোনাৰ হাফ লিটাৰৰ নামত আপোনাক দিব পাৰে থ্ৰী ছেভেণ্টি ফাইভ গ্ৰাম কেৱল ইয়াত নহয় ইয়াতে কোনো এম আৰ পি নাই আপুনি ভালদৰে চাই লওক কোনো এম আৰ পি নাই এনেধৰণে কালা কালাবজাৰী চলিছে দেখি ইয়াৰ গ্ৰাহক আছে বা সচেতন আমি তেওঁৰ পৰা অলপ মন্তব্য লওঁ আমাৰ জ্যেষ্ঠ নাগৰিক আছে দাদা আপুনি দেখিছে এইখন তেলৰ বটল আপোনাক এইখন তেলৰ বটলত দেখা গৈছে যে কোনো ধৰণৰ এম আৰ পি নাই এম আৰ পি নোহোৱাকৈ বজাৰত এনেধৰণে বিক্ৰী হৈ আছে কি ক'ব দাদা আপোনাৰ কি বক্তব্য ঘৰে বাৰ নেকি এম আৰ পিটো থাকিবই লাগিব কাৰণ এইটো বস্তুটো এম আৰ পি নাথাকিলে কেনেকুৱা আমি বুজিম যে দোকানদাৰ আমাৰ পৰা কিমান টকা লৈ আছে আমি কিমান লছ কৰি আছোঁ এইটোতো ঠিক নহয় এইটোতো চৰকাৰৰ ওচৰত ল'ব লাগে এনেকুৱা হ'ব নোৱাৰে আৰু যিটো কোম্পানীয়ে এইটো ওলাইছে সেইটো কোম্পানী চৰকাৰৰ পৰা এইটো এতিয়াই হস্তক্ষেপ কৰিব লাগিব এইটো এইটো মাষ্টাৰ্ড অইল এতিয়া হাফ লিটাৰ বুলি ইয়াত হাফ লিটাৰ নাই কিন্তু গতিকে কাষ্টমাৰক ইমান মানে পাই আছে সেইটো ঠিক নহয় গতিকে এইটো সোনকালে আপোনালোকৰ চেনেলৰ মাধ্যমে আপোনালোকৰ চৰকাৰৰ গোচৰত লওক আৰু মানুহক বচাওক এই কৰোণা কালে মানুহক এনেকুৱা থকাবোৰটো ঠিক নহয় কিন্তু ধন্যবাদ আৰু ব্যৱসায়ীসকল আছে সৰু ব্যৱসায়ীসকল যিসকলে হ'লছেলৰ পৰা কিনি আনে ৰাইজক বিক্ৰী কৰে তেওঁলোকেও এতিয়া বিপাঙত পৰিছে আমি আমাৰ ইয়াত এজন দোকানদাৰী আছে আমি আমি ব্যৱসায়ী আছে তেওঁৰ পৰা যেন চেষ্টা কৰিম দাদা দোকানী আছে আপোনাৰ দোকানত এইখন আমি তেলটো পাইছোঁ কিন্তু দেখা গৈছে যে ইয়াতে কোনো এম আৰ পি নাই ত' আপোনালোকে যেতিয়া বিক্ৰী কৰে আপোনালোকৰ অসুবিধা হয় নে নহয় হ'ব লামডিঙৰ বজাৰৰ পৰা মই হ'লছেল আনিছোঁ অনাৰ পিছত কাৰ্টুনত তেনেকৈ পাইছোঁ প্ৰশ্নটো হয় আপুনি এটা বটলত এম আৰ পি নাই না গোটেই নিশ্চয়কৈ গুৰুত্বপূৰ্ণ মন কৰিবলগীয়া বিষয় এটা বটলত নহয় তেওঁ যিমান এক কাৰ্টুন মাল আছে বা যিমান কাৰ্টুন আনিছিলে সকলো বটলত কিন্তু এম আৰ পি নাই আচৰিত কথাটো হ'ল ইয়াতে এফ এছ এছ আই মানে অনুমোদন পোৱা লাইচেঞ্চ সব লিখা আছে এইখন এইটো লিখা আছে কিন্তু এম আৰ পি যেতিয়া নাই যদি এম আৰ পি নাই কেনেদৰে সিহঁতে লাইচেঞ্চ দিছে বিনা এম আৰ পিত কিয় লামডিং বজাৰত এনেধৰণৰ তেল বিক্ৰী কৰিছে আৰু কৰ্তৃপক্ষ বিভাগীয় কৰ্তৃপক্ষ চৰকাৰৰ যে যোগান বিভাগ আছে বা বিভাগীয় কৰ্তৃপক্ষ এই বিভাগীয় কৰ্তৃপক্ষ কেনেদৰে ডিউটি কৰিছে যি সময়ত অসমৰ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মাই এনে এটা ভাল কাম কৰিছে সকলো বিভাগক ৰিফৰ্ম কৰিছে আৰু আমি ৰিকুৱেষ্ট কৰিম মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ যে আপোনালোকৰ বিভাগ ডিপাৰ্টমেণ্টৰ যে এনেধৰণৰ ডিপাৰ্টমেণ্টৰ যিসকল বিষয়া আছে যিসকল খালী বহি বহি কাম কৰিছে নেকি বা কোনোবা কলাবাজাৰীৰ লগত তেওঁ মিতিয়ালি কৰিছে নেকি এইটো অলপ চাব লাগে নহ'লে কিন্তু লামডিঙত এনেদৰে এনেদৰে এম আৰ পি নথকা প্ৰডাক্টবিলাকো কিন্তু বিক্ৰী হৈছে বেছি দামত আৰু এনেদৰে লামডিঙত দেখা গৈছে যে গ্ৰাহকসকলক লুণ্ঠন কৰা হৈছে আৰু এই প্ৰতিবেদন চোৱাৰ পিছত বিভাগীয় কৰ্তৃপক্ষ কি পদক্ষেপ ল'ব বা চৰকাৰে এইসকল ব্যৱসায়ী বিচৰ বিৰুদ্ধে কি পদক্ষেপ ল'ব ল'বনে নাই এয়াও হ'ব লক্ষণীয়